তুমি সদায় ধুনীয়া হৈ আহিবা, তুমি সদায় আজিৰ দৰে ধুনীয়া হৈ আহিবা, ওঠত গুজি লৈ আহিবা আজিৰ দৰে হাঁহি, মোৰ কাষলৈ আহিবা ধুনীয়া সাজ পিন্ধি, চকুত লৈ আনিবা জোনাকৰ নাচোন, হৃদয়ত আনিবা ভাল পোৱাৰ আকাশ, ঠিক আজিৰ দৰে আহিবা, কাষত বহিবা, গুণগুণাই শুনাবা প্ৰেমৰ স্তৱক, মই তোমাৰ চকুত চকুত হৈ পঢ়িম ভাল পোৱাৰ এপিটাফ, তোমাৰ হাতত হাত ৰাখি অনুভৱ কৰিম হৃদয়ৰ উষ্ণতা, ভাল পোৱাৰ গভীৰতা, মই সদায় তোমাক আজিৰ দৰে ধুনীয়া হৈ থকাটো বিচাৰোঁ, যিদৰে ধুনীয়া তৰা ভৰা আকাশ, যিদৰে ধুনীয়া ভৰ যৌৱনা পথাৰ, যিদৰে ধুনীয়া উঠন বুকুৰ পাহাৰ, তোমাৰ সুৰৰ মূৰ্চনত মই থমকি ৰওঁ, তোমাৰ সুৰৰ গভীৰতাত মই নিজকে খেপিয়াই চাওঁ, মোৰ কাষত সজীৱ হয় যদি তোমাৰ হাঁহি, মোৰ কাষত হোৱা যদি তুমি চিৰসুখী, মই সদায় বজাম গৰখীয়া বাণী, তুমি সুখী হলে মই সুখী, তুমি দুখী হলে মই অসুখী।